नमस्कार बंधु बान्धवी सकল মই পাপু বৰুৱা মোৰ পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোকক আকৌ এবাৰ আদৰণি জনালোঁ। আচলতে বহুত দিন মই আপোনালোকৰ কাৰণে কোনো ভিডিঅ বনাব পৰা নাছিলোঁ, অলপ কামত ব্যস্ত আছিলোঁ। তো আজি তাকে ভাবিলোঁ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহোঁ। তো কথাটো হ'ল, আজি দুমাহমান আগতে মই এখন গাড়ী কিনিছিলোঁ। তো গাড়ীখনৰ নাম হ'ল টাটা পাঞ্চ, টাটাৰ হয়। তো কথাটো হ'ল, গাড়ীখন চলাই মই কেনেকুৱা পাইছোঁ, কি এক্সপিৰিয়েঞ্চ, কি কি ফিচাৰ্ছ আছে, গোটেই বস্তুখিনি মই যিহলৈকে পাৰোঁ আপোনালোকক জনাই যাব। তো বন্ধুসকল, গাড়ীখন হৈছে এইখন সম্পূৰ্ণ গাড়ীখন। মই আপোনালোকক আগফালৰ পৰা দেখাব বিচাৰিছোঁ। আৰু এয়া চাওক, এয়া ডোৰটো বিৰাটেই ধুনীয়া দিছে, কিয়নো ইয়াৰ ডোৰটো 90 ডিগ্ৰীলৈকে খুলিব পাৰি আৰু বয়সস্থ মানুহসকল ইয়াত উঠিবলৈ বা নামিবলৈ বিৰাট সহজ হয়। আৰু ভিতৰৰ স্পেচটো বৰ ধুনীয়া। এইটো গাড়ীখনৰ ভিতৰ, এচি আৰু মিটাৰখিনি মই আপোনালোকক দেখাই লওঁ। এচিটো বিৰাট ধুনীয়া আৰু বহুত সোনকালে ঠাণ্ডা কৰে, বহুত স্পীড হয় এচিটো। আপোনালোকে শব্দ শুনিবলৈ পাইছে চাগে, অতি সোনকালে ঠাণ্ডা কৰি দিয়ে। ইপিনে আপোনাৰ তলত আছে ইকনমি মুড আৰু চিটি মুড, এইটো টিপিলে ইকনমি আৰু চিটি মুড কৰিব পৰা যায়। অফ কৰি দিওঁ। মিউজিক ছিষ্টেমটো বিৰাট ধুনীয়া দিছে আৰু ৰেয়াৰ যিডাল গিয়াৰ হয়, আপুনি ৰেয়াৰ মানে বেক গিয়াৰ লগালে আপোনাৰ ফ্ৰণ্টৰ চকাটো কোনফালে আছে পুৰা ইণ্ডিকেশ্যনটো কৰি থাকে, সেইকাৰণে মোৰ বিশেষকৈ বেছি ভাল লাগিছে। এইখনতে এটা বৰ বিৰাট ধুনীয়া অপশ্যন দিছে, এইটো চাওক, ৰিম'টটোত এই লাইটৰ যিটো হেৰি দিয়া আছে এইটোত দবালে লাইটটো অট'মেটিক অফ অন কৰিব পৰা যায়। এইটো বাহিৰত কেতিয়াবা থাকিলে আমাৰ বিৰাটেই সুবিধা হ'ব আন্ধাৰত। এতিয়া আমি গৈ আছোঁ মাইলেজটো চেক কৰিবলৈ। দেখিবলৈ পাইছে 20.4 ফ্ৰী ৰাস্তাত, 20.9, 20.21 আপুনি চিটি মোডত যদি চলায় তাতকৈ ওপৰত নিদিয়ে। ফ্ৰী ৰাস্তাত মই চলাই আছোঁ গাড়ীখন, 21.8 কিলোমিটাৰ পাৰ লিটাৰ। আৰু টাউনৰ মাজত যদি আমি চলাওঁ তেনেহ'লে 14-15, দেখিব পাইছে 14.4, কিয় কাৰণে ইয়াত গিয়াৰ চেঞ্জ কৰি থাকিব লগা হয়। চিটি মোডতে আমি চলাই আছোঁ 14-15, তাতকৈ ওপৰত টাউনৰ মাজত হোৱাটো আশাহীন, কাৰণ গাড়ীখনো অলপ ডাঙৰ। আৰু গাড়ীখন চলাই সম্পূৰ্ণ এক্সইউভি ফিল আহে। এতিয়া আমি ইকনমি মুড কৰি পেলাই আপোনালোকক লৈ গৈ আছোঁ ফ্ৰী ৰাস্তাত। ইকনমি মুড কৰিলোঁ, 5 নম্বৰ গিয়াৰত লাগি আছে। 45-50-60 যদি আমি এনেকৈ চলাওঁ, আপোনালোকে দেখিবলৈ পাইছে 29.5, ইমানটো মাইলেজ কোনো গাড়ীয়ে পৰাপক্ষত ওলাই নিদিয়ে, বহুত বেছি মাইলেজ, ধুনীয়া মাইলেজ পাইছোঁ গাড়ীখনৰ। চাওক 29.3 মানে এখন বাইকৰ নিচিনা মাইলেজ দি আছে, যদি মই মানে মিটাৰে সত্য কথা কৈছে। তো ইমানখিনিয়ে আৰু, গাড়ীখন চলাবলৈও বহুত ধুনীয়া। তেনেহ'লে বন্ধুসকল, আজিলৈ মোৰ ভিডিঅ'টো ইমানেই। মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব কমেণ্ট কৰি, আৰু লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি আপোনালোকে কোনোবাই ছাবস্ক্ৰাইব কৰা নাই এতিয়াও, তেনেহ'লে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।